guys, I am not looking education for some channel to live bottom of this. So I got on the APSC Treasury, don't have finance officer or border of a key door application form fill up Kuribo, Logote, Treasury Salon fill up Kidore Kuribo, a Hokolobo to Moyazi Abnalok, a video to Zoritacom, Aro easy to Podor by Abedon Loahose, so bis Agosto do Hazard Horle, Homoya Sile, to ETLS or Testokin Homoyase, a Hokami video to Aram Hokoro. प्रथमতে जितु বিজ্ঞাপন দিছিলে এপিএসসি হেতু আপোনালোকক দেখুৱাইছো ইয়াতে লিখা আছে 23 জুলাইত হেতু পাবলিশ কৰিছিলে আৰু কিমানখিনি পোষ্ট আছে সেইখিনি আপোনালোকে নিশ্চয় জানে এতিয়া ইয়াৰ পৰা আমি এটা কাৰণতে আৰম্ভ কৰিছো কাৰণ ইয়াতে জিতু আছে এপ্লিকেশন ফৰ্ম ডিআর apsc.nic.in ত গলে আপোনালোকে লেফট সাইডে দেখা পাব ইয়াতে ফৰ্মৰ এটা ভাগ আছে এনেকুৱা সৰু সৰু ভাগ আছে ইয়াতে এডভাৰটাইজ আছে এনেকুৱা ধৰণৰ আছে এইখিনিত আছে এপ্লিকেশন ফৰ্ম ডিআৰ বুলি হেই এপ্লিকেশন ফৰ্মখন আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে apsc.nic.in ত গলে এইটো পাই যাব আৰু হেইখন ফৰ্ম আপোনালোকে প্ৰিন্ট কৰি ল'ব তাৰ পৰা কিছু অংশ নালাগে বাৰু হেইখিনি আপোনালোকে যদি পাৰে নহা কৰি ল'ব আৰু থাকিলেও কোনো প্ৰব্লেম নাই মই দেখুৱাম বাৰু আৰু এতিয়া ওবিসিৰ কাৰণে এই Only general category current 250 toka aru SC ST OBC MOBC teoloke 150 toka delay hoy jabo ki hot dibo lagibo hekhini moi koi asu jitu treasury salan to apnaloke xerox dokanot pabo jodi tote napai baru xerox dokan thakile nohomo usor treasury office thakibo lagibo ba tene karonor thakibo lagibo tate he pai hole hodi jabo pare non tax revenue other non tax revenue 0051 public service commission 105 state public service commission ekhini loike লিখি দিব লাগিব এঠাইত মই হেখিনি লেখম বাৰু তাৰ পাছত এইখিনি পিছৰ কথা এইখিনি পিছত লিখিম আমি আৰু ইয়াতে প্ৰয়োজনীয় বস্তু হৈছে যিসকলৰ বিপিএল কাৰ্ড আছে সাৰ্টিফিকেট মানে আৰু কাৰ্ড হলে হয় যিখন কন্ট্ৰলৰ কাৰ্ড বুলি কব পাৰো আমি হেখন কাৰ্ডৰ জেৰক্স কপি দি দিলে হৈছে আৰু পিডব্লিউডি অৰ্থাৎ যিসকল ফিজিক্যালি হ্যান্ডিক্যাপ তেওঁলোকৰ সাৰ্টিফিকেট দিলে হৈ যাব তেওঁলোক আৰু ট্ৰেজাৰী চালান কাটিব নালাগে One copy recent passport size photograph. Ekhon passport size photograph. Ekhon baru jane hokoloi ekhono lagibo. Aru yate S proof certificate koise admit card. But certificate of HSLC. Apnar jonkhonot ei dukhonar bhitor jonkhonot date of birth to ase hekhon di dibo. Degree pass certificate. Jikhon certificate college or pora ekhon diye hekhon dileo hoi jay ba jodi etiale poa nai college or porao tenehole apnar jikhon last mark sheet ase hekhon dileo hoi jay bohu khetrot aru jikhon original university pora diye hekhon hole to jothesto bhal ene eko problem nai tenuka dhoronor tar pasot caste certificate ase jodi SC ST OBC MOBC hoy tenehole ekhon lagibo aru ID card বুলি কৈছে ইয়াতে যিসকলে ফিজিক্যালি হ্যান্ডিক্যাপ তেওঁলোকৰ সাৰ্টিফিকেটখন ইয়াতে দিব লাগিব আৰু অন্যসকলৰ কাৰণে একো ID card দিয়াৰ প্ৰয়োজন নাই আৰু ইয়াতে এটা কথা লিখা আছে যে যেটো সেলফ অ্যাটাস্টেড আজিকালি অ্যাটাস্টেড কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ হেতু উঠাই দিছে চৰকাৰে কোনো অফিচাৰটাত গৈ গেজেটেড অফিচাৰটাত গৈ অ্যাটাস্টেড কৰিব নালাগে নিজে সাইনটো মাৰিলে হয় ইয়াতে লিখা আছে যে সাৰ্টিফাইড টু বি ট্ৰু কপি অফ দা অৰিজিনেল এলং উইথ দা এপ্লিকেশন ইয়াতে এইটো লিখি দিব পাৰে নিদিলেও কোনো প্ৰব্লেম নাই ডিউটি তলত সিগনেচাৰটো মাৰি দিব পাৰে আপোনাৰ জি নাম হে ধৰণৰ ইয়াতে আৰু এটা কথা লিখা আছে যেটো আপোনালোকৰ এনভেলপ হ'ব এনভেলপটো যিমান ডাঙৰ হলেও কথা নাই হেতুত কোনো সাইজৰ কথা কোৱা নাই তাৰে ওপৰত এখিনি লিখা থাকিব লাগিব এছাম ফাইনান্স সাৰ্ভিস এক্সামিনেশন 2018 তাৰ পাছত জালৈ পঠাব লাগিব হেতু হৈছে টু দা সেক্ৰেটাৰি এপিএসসি জৱাহৰনগৰ খানাপাৰা গুৱাহাটী 22 এতিয়া লাস্ট ডেটটো ইয়াতে এখিনি উল্লেখ আছে আৰু যেটো মিনিমাম কোৱালিফিকেশন এজ লিমিটটো আৰু কই নাথাকো এজ লিমিট সৰকাৰৰ আমাৰ অসম সৰকাৰটো জানেই আপোনালোকে ইয়াতে এটা কথা লিখা আছিল যে যেটো মিনিমাম কোৱালিফিকেশন তৰ ক্ষেত্ৰত বহুতৰ অলপ কনফিউজন হৈ আছে মিনিমাম এডুকেশনাল কোৱালিফিকেশন ডিগ্ৰী ইন আৰ্ট সাইন্স এণ্ড কমাৰ্চ ইঞ্জিনিয়াৰিং হকলে কৰিব পাৰিব নে নোৱাৰিব সেই ক্ষেত্ৰত ময়ো বিশেষ ক'ব নোৱাৰিম তো এইটো মই কনফাৰ্ম নহয় আপোনালোকে এপ্লাই কৰি চাব পাৰে ইমান বেছি প্ৰব্লেম নাই এনে হ'বও পাৰে হয়তো কাৰণ তেনুকা ধৰণৰ কথা নাই আৰু ফাইনান্সিয়েলৰ যেটো হেইখিনিত যিখন কিতাপৰ নাম দিছে তেওঁলোকে মই কিতাপখন দেখুৱাই আছো ইয়াতে যিকেটা ফৰ্মত এক্সাম হ'ব ইয়াতে তিনিটা ফৰ্মত এক্সাম হ'ব প্ৰিসাইজ এণ্ড ড্ৰাফটিং জেনাৰেল ইংলিছ আৰু জেনাৰেল নলেজ তাৰ পাছত ফাইনান্সিয়েল ৰুলছ এণ্ড একাউণ্টছ এই তিনিখন রিটেন টেস্ট হবো, তারপর ভিভা ভয়েস হবো। কি ষ্টেজত হ'ব এক্সামটো সেইটো ইয়াতে উল্লেখ নাই এতিয়ালৈ, পিছত সেইটো তেওঁলোকে উল্লেখ কৰিব, তেতিয়া গম পোৱা যাব। ইয়াতে লিখা আছে যে এইখন এন ইন্ট্ৰডাকশ্যন টু ইণ্ডিয়ান গভৰ্ণমেণ্ট একাউণ্টছ এণ্ড অডিট। এইখন হয়তো কমাৰ্চৰ যিসকলে ডিগ্ৰী কৰিছে তেওঁলোকে জানিব পাৰে, কিন্তু আৰ্টছৰ বা ছায়েন্সৰ ক্ষেত্ৰত এইটো বস্তু একদম উল্লেখ নাই। সেইকাৰণে মই ভাবোঁ ইঞ্জিনিয়াৰিংসকলেও পাৰিব, তথাপি মই ডাইৰেক্টলি নকওঁ বাৰু, আপোনালোকে সেইটো নিজে ডিচাইড কৰি ল'ব। যিখন এপ্লিকেশ্যন ফৰ্ম কনচলিডেটেড দিয়াৰ ফৰ্ম এইখন এনেকুৱাকৈ আহিব। এইখনত ইয়াতে এইখিনি আছে, চাব হাউ টু এপ্লাই ইয়াতে লিখাই আছে। প্ৰথমতে এজ লিমিট, এক্সপিৰিয়েঞ্চ এইবোৰ লিখা আছে। তাৰপাছত ইয়াতে এইটো লিখা আছে যে ডিটাচ দিছ পেজ হোৱাইল ছাবমিটিং দ্য এপ্লিকেশ্যন ফৰ্ম। যেতিয়া আপুনি এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰিব এইটো পেজ নালাগে, এইটো পেজ ছাইড কৰি দিব। প্ৰথমতে প্ৰিণ্ট কৰি ল'ব, কাৰণ ইয়াতে যিখিনি নিয়ম সেইখিনি লিখা আছে ধুনীয়াকৈ। আপোনালোকে এইটো অকণমান ভালদৰে চাই ল'ব। আৰু যিটো এপ্লিকেশ্যনখন ছাবমিট কৰোঁতে কি কি লাগিব সেইটো ইয়াতে আছে। কপিজ অফ এডুকেশ্যনেল চাৰ্টিফিকেটছ এণ্ড মাৰ্কশ্বিট ফ্ৰম, মানে ইয়াতে মেইনলি লিখা আছে, যিখিনি প্ৰয়োজন নাই সেইখিনিহে লিখা আছে একচুৱেলি। ইয়াৰ পিছত এডমিটৰ কাৰণে কি কি লাগিব বা এক্সাম দিব যাওঁতে কেনেকুৱা ধৰণৰ ডকুমেণ্টছ লাগিব সেইটো লিখা আছে। এতিয়া ফৰ্মখন হৈছে এইখিনিৰ পৰা এডভাৰটাইজমেণ্ট নাম্বাৰটো আপোনালোকে যিটো এডভাৰটাইজমেণ্ট আছিলে তাতে পাই যাব, সেইটো মই দেখুৱাই আছোঁ বাৰু। এডভাৰটাইজমেণ্ট নাম্বাৰ 12/2018, আপোনালোকে এডভাৰটাইজমেণ্ট নাম্বাৰত এইটো লিখি দিলেই হৈ যাব। ইয়াতে পাছপৰ্ট চাইজ ফটোগ্ৰাফটো লাগিব, সেইটো নিশ্চয় জানে আপোনালোকে। আৰু তলত এইখিনি জেগাত ছিগনেচাৰটো কৰি দিব। তাৰপাছত নেম অফ দ্য পোষ্ট এণ্ড ডিপাৰ্টমেণ্ট এপ্লাইড ফৰ, ইয়াতে পোষ্টৰ নামটো ফাইনেন্স অফিচাৰ, একাউণ্ট অফিচাৰ, ফাইনেন্স অফিচাৰ এণ্ড ট্ৰেজাৰী অফিচাৰ সেইখিনি লিখি দিব আপোনালোকে। আৰু ডিপাৰ্টমেণ্ট এপ্লাই ফৰ সেইবোৰ লিখাৰ বিশেষ প্ৰয়োজন নাই, লিখিলেও কথা নাই। এই ফাইনেন্স ডিপাৰ্টমেণ্ট, আছাম ফাইনেন্স ডিপাৰ্টমেণ্ট সেইটো গম পাইছে। নেম অফ দ্য কেণ্ডিডেট ইন ফুল, চাওক ইয়াতে ব্লক লেটাৰ লিখিব দিছে। HSLC চাৰ্টিফিকেটত আপোনাৰ যি ধৰণৰ নাম আছে সেই ধৰণে লিখিব লাগিব। ইয়াতে কি হয়, আপোনাৰ যিটো নাম, ধৰি লওক আপোনাৰ নামটো প্ৰথমতে এটা আছে, ধৰি লওক BI, মোৰ নামটোৱে লিখি দিছোঁ BIJAY, বিজয়। তাৰপাছত গেপ এটা আছে, তাৰপাছত যিহেতু মই এইখিনি এটা গেপ ৰাখোৱেই, তাৰপাছত মোৰ উপাধিটো লিখিম। সেই গেপটোৰ কাৰণে এটা ঘৰ এৰিব, তাৰপাছত উপাধিটো লিখি দিব। তাৰপাছত ছেক্স, মেল ফিমেল সেইটো জানে, ফাদাৰ্ছ নেম সেইবোৰ জানে এইবোৰ। আৰু লাষ্টৰবোৰ ব্লক লেটাৰতে লিখিব, কাৰণ ইয়াতে বেয়া দেখা হ'ব নহ'লে। মাদাৰ্ছ নেম, প্ৰেজেণ্ট এড্ৰেছ ফৰ কমিউনিকেশ্যন লিখি দিব, পাৰ্মানেণ্ট এড্ৰেছ একেই হয় সেইখিনিও লিখি দিব। তাতে নিলিখিব, কাৰণ এইটোত অকণমান বেয়া দেখি। নেশ্যনেলিটি জানে, SC ST এইবোৰ সাধাৰণ কথা, যিটো হয় আপুনি সেইটোৱে টিক কৰিব। ফিজিকেলি হেণ্ডিকেপ যদি হয় আপুনি, তেনেহ'লে কেনেকুৱা ধৰণৰ OH HIVI আদাৰ কোনটো হয় সেইটো আপুনি টিক কৰি দিব। ডেট অফ বাৰ্থটো আপুনি লিখিব, যিটো এডমিটত বা HSLC চাৰ্টিফিকেটত আছে। কিন্তু এই ক্ষেত্ৰত আপোনাৰ যিখন এই বাৰ্থ চাৰ্টিফিকেট সেইখনত অকণমান বেলেগ থাকে, সেইখনৰ উল্লেখ নকৰিব, কাৰণ এডমিটৰটোৱে আমাৰ প্ৰয়োজন হ'ব। এজ অন 1st জানুৱাৰী 2018 লিখিব। 2018ত আপোনাৰ কিমান বয়স হৈছে, যিদিনাৰ পৰা আপোনাৰ ডেট অফ বাৰ্থ আছে সেইদিনাৰ পৰা গোটেইখিনি হিচাপ কৰি ইয়াতে কিমান বছৰ, কিমান মাহ, কিমান দিন হয় সেইটো লিখিব। আৰু ইয়াতে এক্সপিৰিয়েঞ্চৰ কথা লিখাৰ প্ৰয়োজন নাই, এইবোৰ ডক্টৰৰ কাৰণে কৈছে, এইবোৰ লিখাৰ প্ৰয়োজন নাই। ইয়াতে একাডেমিক প্ৰফেচনেল কোৱালিফিকেশ্যন এনেকুৱা ধৰণৰ কথা লিখা আছে। একাডেমিক কোৱালিফিকেশ্যনটো আপুনি লিখি দিব, প্ৰথমতে HSLC, তাৰপাছত AHSCC যিটো হায়াৰ ছেকেণ্ডাৰী আপুনি য'ৰ পৰা পাছ কৰিছে, ডিভিজন, পাৰ্চেণ্টেজ, ইয়াৰ অফ পাছিং, ডিউৰেশ্যন অফ কোৰ্ছ। তো মেট্ৰিকৰ ক্ষেত্ৰত সেইটো আপোনালোকৰ নিজৰ হেৰিমতে লিখিব, ইনষ্টিটিউট, বৰ্ড, ইউনিভাৰ্চিটি, ছাবজেক্ট গোটেইখিনি লিখি দিব। তাৰপাছত হায়াৰ ছেকেণ্ডাৰী, তাৰপাছত ডিগ্ৰী, তাৰপাছত মাষ্টাৰ ডিগ্ৰী আছে যদি লিখি দিব, আৰু অন্য কিবা থাকিলে লিখি দিব। আৰু যিসকলৰ ইঞ্জিনিয়াৰিং আছে তেওঁলোকে সেইটো লিখি দিব। তাৰপাছত ইয়াতে আছে এমপ্লয়মেণ্ট এক্সপেৰিয়েঞ্চ, এইটো যদি এমপ্লয়মেণ্ট এক্সপেৰিয়েঞ্চ আছে, কোনোবাই চাকৰি কৰি থকা এপ্লাই কৰিছে তেনেহ'লে তেওঁলোকে লিখিব এইটো। তাৰপাছত এক্স ছাৰ্ভিচমেনৰ ক্ষেত্ৰত আছে ইয়াতে অনলি ফৰ গ্ৰেড 3 পোষ্ট। তো এইটো প্ৰয়োজন নাই আমাৰ, কাৰণ ফৰ্মখনৰ এইটো আছে, কাৰণ এইখন ফৰ্মেৰে বহুকেইটা এপ্লাই কৰিব পাৰি। ইয়াতে লাষ্ট টাইম ডিটেইল অফ ফিজ আছে, চাওক ইয়াতে ফিজটো আপুনি যিটো ট্ৰেজাৰী চালান, মই ট্ৰেজাৰী চালানটো লাষ্টত ক'ম। ট্ৰেজাৰী নেম অফ দ্য ট্ৰেজাৰী অফিচ, যোনটো ট্ৰেজাৰী অফিচত যায় আপুনি, ট্ৰেজাৰীৰ ডেট, ৰিচিপ্ট এইবোৰ লিখিব লাগিব, ৰুপিজ। তারপর ক্যাটেগরিটো আপনার লিখি দিব অপশনাল সাবজেক্ট এটু প্রয়োজন নাই কারণ ইয়াতে লিখা আছে যে হোয়ারএভার এপ্লিকেবল এই যেটো এক্সাম হেটুত অপশনাল সাবজেক্টৰ কোনো কথা আহি নপৰে সেই কাৰণে এটু নাই আৰু এক্সামিনেশন সেন্টাৰটো এবোৰ লিখাৰ প্ৰয়োজন নাই কাৰণ আমাক এক্সামিনেশন সেন্টাৰৰ কোনো ধৰণৰ উল্লেখ এডভাৰটাইজমেন্টত দিয়া নাই ইয়াতে আছে আপুনি কিবা এক্সামৰ পৰা ডিবেট হৈছিল নেকি উলিয়াই দিছিল নেকি আপোনাক বহিষ্কাৰ কৰিছিল নেকি নাই কৰা নিশ্চয় তো নো লিখিব আকো এটু নো লিখিব একেই কথা লিখা আছে ইয়াতে আপুনি জিখিনি এনক্লোজাৰ কৰিব অৰ্থাৎ আপোনাৰ এডমিট খন বা এসসিএসটি সাৰ্টিফিকেট খন হেইবোৰ লিখি দিব ইয়াতে নাম্বার অফ সেট 11 এ হ'ব এখন এখনে হ'ব হেখিনি ইয়াতে লিখি দিলে হল আৰু ডিক্লাৰেশনটো ইয়াতে আছে ডিক্লাৰেশনটো প্লেস দ্যাট সিগনেচাৰটো মাৰি দিব তাৰপছত এই জিখিনি ওয়াৰ্নিং আছে এইখিনি যদি পাৰে আপুনি এইখিনি উঠাই দিব ইয়াৰ পৰা মানে প্ৰিন্ট কৰোতে আপোনালোকে নিলিখিলে হ'ব কাৰণ ইয়াতে লিখা আছে স্ট্ৰাইক অফ দা সেন্টেন্স ইফ নট এপ্লিকেবল এইখিনি আপুনি উঠাই দিলে হ'ল এতিয়া মই আপোনালোকক ট্ৰেজাৰী চালানখন কিদৰে কাটিব বা কিদৰে ফিল আপ কৰিব সেইখিনি দেখুৱাও এইখন হৈছে ট্ৰেজাৰী চালান মোৰ ফটোটো উঠোৱা অকনমান হেৰি হৈছে সেইকাৰণে আপোনালোকে এনেকৈ চাই ল'ব এইখনৰ কোনো কথা নাই আপোনালোকক যদি লাগে WhatsApp কৰিলে মই দি দিব পাৰিম অথবা দোকানত পায়ে যাব সামো এইখন কিদৰে ফিল আপ কৰিব লাগে এফালৰ পৰা মই ফিল আপ কৰি লৈছো এইখিনি দেখুৱাই আছো প্ৰথম কথা হ'ল এইখন আপুনি জৰ পৰা কিনে 4 কপি কিনি লব 4 কপি কিনিলে ভাল 3 কপি হলেও কোনো কথা নাই যদি কিবা কাৰণ নাপায় 3 কপি কৰিব তাৰ পাছত ইয়াতে অৰিজিনাল বুলি আছে প্ৰথমতে এইবোৰ নামাৰিলে কোনো প্ৰবলেম নাই আৰু এই ষ্টাম্পবোৰ পাব কোড এই ষ্টাম্পবোৰ পাব আপুনি যেটো অফিচলৈ যাব ট্ৰেজাৰী অফিচত তাতে বাহিৰতে এখন টেবুলত অৰিজিনাল ডুপ্লিকেট ট্ৰিপ্লিকেট কোৱা ডুপ্লিকেট বুলি থাকিব হেকেটা মাৰি লব প্ৰথমখনৰ অৰিজিনাল দ্বিতীয়খনৰ ডুপ্লিকেট এনেকৈ আৰম্ভ হ'ব তাৰ পাছত চাব এইখন ফিল আপ কৰি ললো এইখিনি ইয়াতে কি হ'ব চাৰিখনৰ মাজৰ দুখন বা তিনিখন থাকিলে মাজৰখন বেংকত ৰাখিব আৰু ইয়াতে যেটো ফিস আপুনি মোৰ 150 হয় আৰু জেনাৰেল সকলৰ বাবে 250 এই ফিসটো ট্ৰেজাৰী অফিচত দিব নালাগে মাত্ৰ ট্ৰেজাৰী অফিচত এইখিনি জমা দিব আৰু আপোনাৰ নামটো ট্ৰেজাৰীত এন্ট্ৰি হৈ যাব প্ৰথমখনত মই কি লিখিলো ইয়াতে নেমটো এনেকৈ লিখি দিব এনেকৈ লিখিলে কোনো প্ৰবলেম নাই আৰু হুজ বিহাফ মানি ইজ পেড ইয়াতে সেলফ নি লিখি যদি আপুনি গোটেইখিনি নামটো এনেকৈ লিখি দিয়ে এই দুঘৰটো বুলাই তেনেহলে কোনো প্ৰবলেম নাই ইয়াতে পেমেন্ট পার্টিকুলারস অফ পেমেন্ট লিখা আছে এপ্লিকেশন ফি ফর দা পোস্ট অফ ফাইনান্স একাউন্টস ট্রেজারি অফিসার এক্সামিনেশন আন্ডার APSC আপুনি যদি অকনমান বেলেগ কৈ লিখি দিয়ে একো প্ৰবলেম নাই মই এইখিনি লিখিছো এইখিনি লিখি দিলে হৈ যাব আৰু ফিস 150 মোৰ আপোনালোকৰ যিমান হয় হেতু লিখি দিব আৰু ইয়াতে চাওক মই যেটো পঢ়ি দিছিল আপোনাক লোক নন ট্যাক্স ৰেভিনিউ আদাৰ নন ট্যাক্স ৰেভিনিউ, 0051 পাব্লিক সাৰ্ভিস কমিশন 105 স্টেট পাব্লিক সাৰ্ভিস কমিশন আপোনালোকে এইখিনি লিখি দিলে হ'ল এডভাৰটাইজমেন্টত মই পঢ়ি শুনাইছো হেতু আপোনালোকে লিখি দিব আৰু সাব ক্যাশ পেড ইনটু দা স্টেট বেংক অফ ইন্ডিয়া মঙ্গলদৈ মোৰ মঙ্গলদৈ বেংকত হ'ব মঙ্গলদৈৰ এটাই বেংক আছে যেটো ট্ৰেজাৰী ৰাখে প্ৰত্যেক ডিস্ট্ৰিক্টৰে শুনামতে এটাই থাকে কিন্তু গুৱাহাটীত হয়তো 2-3 ঠাই থাকিব পাৰে একমাত্ৰ স্টেট বেংকতে ৰাখিব ট্ৰেজাৰীৰ যেটো ফিস সাব আপোনালোকে প্ৰথমতে এই কিখন কিনি ফিল আপ কৰি লব পাৰিলে ঘৰত ফিল আপ কৰি লব এইখিনি কাৰণ ট্ৰেজাৰী অফিচাৰত আপোনালোকৰ লিখাত অসুবিধা হ'ব পাৰে তাতে বহু লৰা ছোৱালী থাকিব অসুবিধা হ'ব ইয়াতে মই অসমীয়াটো এইটো লিখিলো সুইডৰে সিগনেচাৰটো মাৰিব আৰু ইয়াতে তাৰিখটো লিখিব ট্ৰেজাৰী অফিচত এইখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে অৰিজিনাল ডুপ্লিকেট ট্ৰিপ্লিকেট কোৱা ডুপ্লিকেট বুলি আছে সেইখিনি মাৰি লব মাৰি লোৱাৰ পিছত এইখিনি যেটা ষ্টাম্প মাৰিব লাগিব ট্ৰেজাৰী অফিচতে থাকিব মই হেতু দেখুৱাই আছো বাৰু এইখন মোৰ 2 নম্বৰখন ইয়াতে ডুপ্লিকেট বুলি লিখা আছে একেখিনি বস্তুই লিখিছো চাওক একেখিনি বস্তুকে বাৰে বাৰে লিখিব লাগিব সেই কাৰণে কৈছো পাৰিলে ঘৰতে লিখি লব আখৰ ভাল হ'ব তেতিয়া এই ট্ৰেজাৰী অফিচত হলে অসুবিধা হৈ পৰিব এইখনত চাওক এইখনত ট্ৰিপ্লিকেট আছে আৰু এই যদি ষ্টাম্পটো নাপায় তেনেহলে আপুনি হাতেৰে লিখি দিলেও হ'ব ট্ৰিপ্লিকেট বুলি তাতে একো প্ৰবলেম নাই আৰু এইখন মোৰ 6 নম্বৰখন কোৱা ডুপ্লিকেট মই কৈছোৱে তিনিখন হলেও প্ৰবলেম নাই তিনিখন হলেও আপোনাৰ মাজৰখন বেংকত ৰাখি বাকি দুখন ঘূৰাই দিব এইখন মোৰ আগৰ এটা এপ্লাই আছিল ইয়াতে এইটো চাওক এইটো ট্ৰেজাৰী অফিচত পাব আপুনি এইটো নিজে মাৰি ল'ব লাগিব আৰু অৰিজিনাল ডুপ্লিকেট মাৰিলেও মাৰিব নামাৰিলেও নাই তাৰ পাছত এই ষ্টাম্পটো বেংকত মাৰা হ'ব আৰু ইয়াতে মেইন কথা আছে ট্ৰেজাৰী অফিচত যেতিয়া আপুনি এই চাৰিখনো জমা দিব তেতিয়া ইয়াতে এটা নাম্বাৰ দিব এটো জানুৱাৰী মাহৰ আছিল তো জানুৱাৰী 01 আৰু যে নম্বৰত পৰিছে জানুৱাৰী মাহত আপুনি ট্ৰেজাৰী জমা দিয়া সেইটো নম্বৰ পাব এই নম্বৰটোই আমি এপ্লিকেশন ফৰ্মখনত লিখিব লাগিব তো এইবোৰ একো প্ৰবলেম নাই বিশেষ ট্ৰেজাৰি অফিসত গৈ আপুনি 4খন জমা দিয়াৰ পিছত তাতে এইটো নাম্বাৰ দিব আৰু ইয়াতে সিগনেচাৰটো মাৰিব তাৰ পাছত বিশেষ একো প্ৰবলেম নাই আমাৰ মেইন হেৰিটো হৈছে এইটো তাৰ পাছত আপুনি বেংকত যাব স্টেট বেংকত যাব মেইনলি জিটো বেংকত ট্রেজারি অফিসার আছে হেইটোতে যাব লাগিব আপুনি আৰু তাতে জতে জতে গলে নহব ট্রেজারি অফিসার যোনখিনি থাকে তাতে যাব তাতে লাইন পাতিব লাগিলে পাতিব নহলে যদি মানুহ নাই কথা ভালে হ'ব তাৰ পাছত তাতে এই স্টাম্পটো মাৰিব আৰু আপুনি ফিসটো দিব 250 হলে 250 150 হলে 150 তাৰ পাছত এই স্টাম্পটো মাৰি ইয়াতে এই নাম্বাৰটো দিব এই নাম্বাৰটো লিখাৰ প্ৰয়োজন নাই কটো তাৰ পাছত ওপৰৰ দুখন অৰিজিনাল আৰু যিখন আপুনি লাষ্টৰখন আছে কোৱা ডুপ্লিকেট সেই দুখন আপোনাক ঘুৰাই দিব মাজৰ দুখন ৰাখিব যদি তিনিখন দিয়ে মাজৰখন ৰাখিব তাৰ পাছত আপোনাৰ এইখিনি কাম হৈ যাব তাৰ পাছত যেতিয়া আপুনি এপ্লিকেশন ফৰ্ম সাবমিট কৰিব যিখন অৰিজিনাল এতিয়া আপুনি ইয়াতে নেম অফ ট্ৰেজাৰি অফিস হেতু নিশ্চয় গম পাইছে নাম্বাৰ এণ্ড ডেট অফ ট্ৰেজাৰি জিটো ডেটত আপুনি ট্ৰেজাৰি টট গোল ৰিসিপ্টটো পালে হে ডেটটো লিখি দিব আৰু জিটো নাম্বাৰ মই কলৱে জিটো মাহত গৈছে এবাৰ 8 হ'ব 08 আৰু আপোনাৰ নাম্বাৰ যি হয় এটাও হ'ব পাৰে দুটাও হ'ব পাৰে তিনিটাও হ'ব পাৰে চাৰিটাও হ'ব পাৰে যে নম্বৰত পৰিছে তেনেকুৱা ধৰণৰ হ'ব হেটো লিখি দিব তাৰ পাছত ভ্যালুটো তাৰ পাছত ক্যাটাগৰিটো আপুনি জানে এতিয়া লাস্ট টাইম আহিল এনভেলপটোত আপোনালোকে এই টিকটটো মাৰিব কাৰণ এইটো যাবই লাগিব ভিতৰত আৰু এনভেলপ দিয়াৰ প্ৰয়োজন নাই কাৰণ এপিএসসি নিজাকৈ ৱেবসাইটত এডমিটবোৰ তেওঁলোকে দি দিব ৱেবসাইটতে আৰু আজিকালি পোষ্টৰ যোগে এডমিট প্ৰায় নিদিয়ে ইয়াতে 20 টকা মাৰিব মই 20 টকা মাৰিছো আপোনালোকে যিমানখিনি লাগে সেইখিনি মাৰি ল'ব আৰু এইখিনি এইটোৰে লিখিব এছাম ফাইনান্স সাৰ্ভিস এক্সামিনেশন 2018 এইখিনি কিন্তু লিখিব নাপাহৰিব ওপৰত এই বাক্যটো লিখিলেহে আপোনাৰ ফৰ্মখন একসেপ্ট হ'ব আৰু তাৰ পাছত এইটো এড্ৰেছটো to the secretary APSC Jawaharnagar Khanapara Guwahati 22 আৰু হিফালে আপোনাৰ ফৰ্ম লিখি আপোনাৰ এড্ৰেছটো লিখি দিব আৰু আপুনি ভিতৰত যিখিনি ডকুমেন্টস আছে ফৰ্মখন ফিল আপ কৰি ফৰ্মখন আৰু জিটো ট্ৰেজাৰি অফিস এই ট্ৰেজাৰি চালান তাৰে অৰিজিনেলখন আপুনি ভৰাই দিব ভিতৰত আৰু যিখন আপোনাৰ হাতত থাকিব সেইখন কিন্তু ৰাখিব আপুনি যিখন কোৱা ডুপ্লিকেট হ'ব সেইখন ৰাখিব তাৰ পাছত ডকুমেন্টস খিনি সেলফ এটাচড কৰি দি দিব আৰু আপুনি সাবমিট কৰি দিব ফৰ্মখন তো বন্ধু বান্ধৱীসকল মই যিমানখিনি পাৰো সামৰ্থ অনুসৰি আপোনালোকক কলো আপোনালোকে এইমতে ফৰ্মখন ফিল আপ কৰক পাৰিলে ইয়াতকৈ যদি ভালদৰে জানে ভাল কথা ভিডিওটো চাই কেনে পালে জনাব লগতে যদি মোৰ কিবা ভুল ত্ৰুটি দেখা পাইছে তেনেহলে হেতু সোনকালে কমেন্ট কৰি মোক জনাব আজিলৈ ইমানখিনি ধন্যবাদ